হেল্ল' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। আপোনালোকক স্বাগতম জানিছোঁ আছাম টেক হেল্প চেনেলৰ আজিৰ ভিডিঅ'টোলৈ। ফ্ৰেণ্ডসকল, আজি হ'ল 6 মাৰ্চ আৰু আজিৰ এই দিনটোতে কিন্তু বহুসংখ্যক মানুহৰ একাউণ্টত 2000কৈ টকা সোমাইছে। আৰু এই টকা কিয় সোমাইছে আৰু কোনসকলে পাইছে সকলোখিনি ডিটেইলছ মই আপোনালোকক জনাম এই ভিডিঅ'টোৰ জৰিয়তে। তাৰ আগতে মই আপোনালোকক পোনপ্ৰথমতে এটা মেছেজ দেখুৱাই আছোঁ যে টকাটো কেনেকৈ আহিছে, কিয় আহিছে, সেই বিষয়ে আপোনালোকক ভালকৈ বুজাই দিয়াৰ কাৰণে। চ' ফ্ৰেণ্ডসকল, এইটো হ'ল মেছেজ মোৰ চেণ্ট্ৰেল বেংকৰ পৰা আছে। চ' ইয়াতে চাওক, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে কি কৈছে। টু ইউৰ একাউণ্ট হেজ বেন ক্ৰেডিট উইথ RS 2004 PM কিষাণ স্কিম অন 6/4/2020 চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া। মানে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ পৰা মোৰ মানে মেছেজটো আহিছে। মানে এই মেছেজটো বা এই ভিডিঅ'টো সেইসকলৰ বাবেই, মানে বহুত সংখ্যক ফ্ৰেণ্ডে মোক কমেণ্টত সুধি আছিল যে PM কিষাণৰ টকাটো কেতিয়া সোমাব। আৰু মই আপোনালোকক নিশ্চয় এনচাৰ দিছিলোঁ কমেণ্টত বা এটা ভিডিঅ'টো মই আপোনালোকক কৈছিলোঁ যে PM কিষাণৰ 2000 যিটো টকা, সেই টকাটো কিন্তু কি হ'ব, আপোনালোকে এইটো মাহতে প্ৰথম সপ্তাহৰ ভিতৰতে বা দ্বিতীয় সপ্তাহৰ ভিতৰতে আপোনালোকে পাই যাব। প্ৰথম সপ্তাহৰ কথাই কৈছিল চৰকাৰৰ তৰফৰ পৰা, মই আপোনালোকক প্ৰথম বা দ্বিতীয় সপ্তাহৰ কথা কৈছিলোঁ। চ' ফ্ৰেণ্ডসকল, আজি হ'ল 6 তাৰিখ আৰু এইটো প্ৰথম সপ্তাহৰ ভিতৰত কিন্তু টকাটো এড হোৱা দেখা গৈছে। চ' এতিয়া কথাটো হ'ল যে আপোনাৰ টকাটো এড হৈছেনে নাই, বহুসংখ্যক মানুহৰ কিন্তু এনেকুৱা মেছেজ নাহে, তেনেহ'লে আপুনি কেনেকৈ চেক কৰিব পাৰিব। যদি আপোনালোকে গুগল পে' বা ফোনপে' ব্যৱহাৰ কৰে সেইবোৰৰ পৰা চেক কৰিব পাৰিব, অন্যথা আপোনালোকে কেনেকৈ চেক কৰিব মই সেই বিষয়ে আপোনালোকে PM কিষাণ যোজনা যিটো অফিচিয়েল ৱেবছাইট ইয়াতে গুচি আহিব, ইয়াতে চাওক PM কিষাণ.gov.in আপোনালোকে এইটো ক্লিক এনেকুৱাকৈ লিখি চাৰ্চ কৰাৰ লগে লগে আপোনালোকে এই পেজটোত আহি যাব। অন্যথা মই আপোনালোকৰ কাৰণে ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাৰ পৰাও চাব পাৰিব। ইয়াতে চাওক ফাৰ্মাৰ কৰ্ণাৰ নামৰ এটা অপশ্যন আছে, আপোনালোকে ইয়াতে যেতিয়াই ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আৰু 5-6টা অপশ্যন খোল খাই যাব। ইয়াৰে আপোনালোকে কি কৰিব, 3 নম্বৰত যিটো আছে বেনিফিচিয়াৰী ষ্টেটাছ, তো আপোনালোকে ইয়াতে ক্লিক কৰিব, বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰিব, এনেকুৱাকৈ আহিব। অহাৰ লগে লগে আপোনালোকে যিহেতু একাউণ্ট নাম্বাৰৰ সৈতে এপ্লাই কৰিছে বেছি সংখ্যক মানুহে, তো আপোনালোকে একাউণ্ট নাম্বাৰত ক্লিক কৰি দিব। একাউণ্ট নাম্বাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই বাকচটোত ক্লিক কৰিব, আপোনাৰ যিটো একাউণ্ট নাম্বাৰ আপুনি দিছিল সেই একাউণ্ট নাম্বাৰটো ইয়াতে এড কৰি দিব, মানে বহাই দিব। বহাই দিয়াৰ পিছত জাষ্ট আপোনালোকে কি কৰিব, গেট ডাটা অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে গেট ডাটাৰ অপশ্যনত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আপোনাৰ ডিটেইলছখিনি আহি যাব। আৰু এইটো হ'ল পঞ্চম কিস্তি, তো পঞ্চম কিস্তিৰ যিটো মানে শ্বু সেইটো আপোনালোকে ইয়াতে চাওক 5 ইনষ্টলমেণ্ট এইটো আপোনালোকক ইয়াতে শ্বু কৰিব। আৰু ডেটটো কিন্তু যেতিয়া মানে এতিয়া আজিৰ ডেটটোত মানে সোমাইছে তথাপিও কিন্তু ডেটটো ইয়াতে শ্বু কৰা নাই, আপোনালোকক পিছত ডেটটো শ্বু কৰিব। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু আপোনালোকে কিন্তু এনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ এই 2000 টকাটো সোমাইছেনে নাই বা সোমাবনে নাই। তো ফ্ৰেণ্ডসকল, এনেকুৱা কথা নহয় যে আজিৰ দিনটোতে আপোনালোকৰ সোমাব, হয়তো 2-8 দিন আগত বা পিছতো কিছুসংখ্যক মানুহৰ কিন্তু অলৰেডি যোৱাকালি সোমাইছিল, আজি মোৰ আজি সোমাইছে, সেইকাৰণে মই আজি আপোনালোকক ভিডিঅ'টো দেখুৱাই দিছোঁ। চ' বহুসংখ্যক মানুহৰ হয়তো অহাকালি বা পৰহিও সোমাব পাৰে। চ' আপোনালোকে এই বিষয়ে লৈ টেনশ্যন কৰিব নালাগে। তো এতিয়া মূল কথা হ'ল যে যদি আপোনালোকে কোনো এনেকুৱা ব্যক্তি আছে যে এতিয়ালৈকে PM কিষাণ যোজনাৰ বাবে আবেদন কৰা নাই, তেনেহ'লে আপোনালোকৰ কাৰণে মই ডিছক্ৰিপশ্যনৰ লিংক দি দিম, আপোনালোকে সেই ভিডিঅ'টো চাই নিজে আবেদন কৰিব পাৰিব। অন্যথা আপোনালোকে আবেদনত ক্লিক কৰিব চাব পাৰে, অন্যথা আপোনালোকে ভিডিঅ'টোৰ ইন স্ক্ৰীণত এটা ভিডিঅ' পাব, সেই ভিডিঅ'টোত আপোনালোকে ক্লিক কৰি মানে চাব পাৰিব যে PM কিষাণ যোজনাৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব। আৰু আবেদন কৰাৰ পিছত আপোনালোকে যেতিয়া এপ্ৰুভ হ'ব, এপ্ৰুভ হোৱাৰ পিছৰ পৰাই আপোনালোকে প্ৰতি 3 মাহ পিছে পিছে আপোনালোকে 2000কৈ টকা পাই থাকিব, অৰ্থাৎ এবছৰত 6000কৈ টকা আপোনালোকে লাভ কৰিব। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এই 6000 টকাটো আপোনালোকৰ বাবে যিসকল কিষাণ আছে বা কৃষক আছে সেইসকলৰ বাবে খুবেই উপকৃত হ'ব বুলি মই ভাবোঁ। তো ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ' জাষ্ট ইমানে। ইয়াৰ বাহিৰতো যদি আপোনালোকৰ জানিবলগীয়া বুজিবলগীয়া কোনো ধৰণৰ কমেণ্ট বা প্ৰশ্ন আছে নিশ্চয় কমেণ্টত জনাব পাৰে, মই আপোনালোকক এনচাৰ দিবলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ডসকল, আজিলৈ ইমানে, জয় জয়।